ৰাজ্যবাসীৰ বাবে সুখবৰ। কৰোনাৰ সম্ভাব্য প্ৰতিষেধক প্ৰদানৰ প্ৰস্তুতি প্ৰথম পৰ্যায়ত সামৰি লোৱা হ'ব শোণিতপুৰ আৰু নলবাৰী জিলাক। 2020 চনৰ অন্তিম মাহটোত ৰাজ্যবাসীৰ বাবে আহিছে আনন্দৰ বাৰ্তা। দেশৰ 4খন ৰাজ্যত প্ৰদান কৰা হ'ব কৰোনাৰ প্ৰতিষেধক। 4খন ৰাজ্যৰ ভিতৰত আছে অসমো। অসমৰ 2খন জিলাত প্ৰথমে প্ৰদান কৰা হ'ব কৰোনাৰ প্ৰতিষেধক। নলবাৰী আৰু শোণিতপুৰ জিলাত প্ৰথমে প্ৰদান কৰা হ'ব প্ৰতিষেধক। সোমবাৰৰ পৰা প্ৰতিষেধক প্ৰদানৰ প্ৰস্তুতি আৰম্ভ হৈছে শোণিতপুৰ জিলাত। কোভিড-19 ভেকচিনৰ মক ড্ৰিল কৰিব গৈ আছোঁ। আজি আমাৰ প্ৰিপেৰেশ্যন ডে হয়। যেনেকৈ মানে কোভিড-19 ভেকচিন যদি আহে আমি কেনেকৈ দিব পাৰিম, আমাৰ পপুলেশ্যন আৰ্বান পপুলেশ্যন আমি কেনেকৈ দিব পাৰিম, সেইকাৰণে আজি প্ৰিপেৰেশ্যন ডেটো হয়। বা ৰোগী যদি কিবা হৈ যায় ভেকচিন লৈ কিনে, কিবা অসুস্থ বা কিবা এটা এনেকুৱা ছাইড ইফেক্ট ধৰণে কিবা হৈ যায়, তেতিয়াহ'লে আমাৰ প্ৰিপেৰেশ্যন আছে। আমাৰ ডিষ্ট্ৰিক্ট চিভিল হস্পিটেল, তাতলৈকে আমি মানে চব আমাৰ যিখিনি মানে প্ৰিপেৰেশ্যনখিনি কিবা হ'লে আমি ৰেডি কৰি থৈছোঁ। জিলা উপায়ুক্তৰ তত্ত্বাৱধানত শোণিতপুৰ জিলা যুটীয়া স্বাস্থ্য সেৱা সঞ্চালকৰ কাৰ্যালয়ৰ অধীনস্থ নগৰীয় স্বাস্থ্য কেন্দ্ৰত ইতিমধ্যে প্ৰস্তুতি আৰম্ভ হৈছে কৰোনা প্ৰতিষেধক প্ৰদানৰ। স্বাস্থ্য বিভাগৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি প্ৰথম পৰ্যায়ত 20% লোকক প্ৰদান কৰা হ'ব প্ৰতিষেধক। ইয়াৰ 3% কৰোনা যোদ্ধা, অৱশিষ্ট 17% জ্যেষ্ঠ নাগৰিক। ইতিমধ্যে অনলাইন যোগে সম্পন্ন হৈছে নাম পঞ্জীয়ন। বছৰৰ অন্তিম ভাগত ৰাজ্যবাসীয়ে লাভ কৰা এই সুখবৰে নিশ্চয়কৈ স্বস্তিৰ নিশ্বাস পেলাব কৰোনাৰ আতংকত আতংকিত হৈ থকা ৰাজ্যবাসীক। তেজপুৰৰ পৰা অশ্বিনী বৰা, আছাম টক্স। আমি প্ৰতিদিনে আপোনাৰ পক্ষত। আপোনাৰ আপন চেনেল আছাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, GTPL'ৰ 271 নম্বৰত, ACC'ৰ 9 নম্বৰত, DCN ডিজিটেলত 156 নম্বৰত, NRL কেবল টিভিত 14 নম্বৰত আৰু JCC'ৰ 375 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত। আপোনাৰ আপন চেনেল আছাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, GTPL'ৰ 271 নম্বৰত, ACC'ৰ 9 নম্বৰত, DCN ডিজিটেলত 156 নম্বৰত, NRL কেবল টিভিত 14 নম্বৰত আৰু JCC'ৰ 375 নম্বৰত।